डियर व्यूअर्स वेलकम टू एर आई मीडिया बरपेटा आज आम परवेशन ऊल्सम पुलिस एस आई सब इन्सपेक्टर पदर निजुक्ति सम्पर्क आलोचना অসম পুলিচৰ 597 সাব ইন্সপেক্টৰ খালী পদত নিযুক্তিৰ বাবে অনুষ্ঠিত হ'বলগীয়া লিখিত পৰীক্ষাৰ প্ৰৱেশ পত্ৰ মুকলি কৰিবলৈ ওলাইছে। কেতিয়া পোৱা যাব এডমিট কাৰ্ড, কেনেকৈ লাভ কৰিব পৰা যাব এই প্ৰৱেশ পত্ৰ আৰু পৰীক্ষা সম্পৰ্কীয় ডিটেইলছ তথ্য জানিবলৈ আমাৰ ভিডিঅ'ৰ শেষলৈকে চাই থাকক। আৰম্ভ কৰাৰ আগতে কওঁ, আমাৰ ইউটিউব চেনেলত আপুনি যদি নতুন আহিছে তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকন বজাই দিয়ক, যাতে আগলৈকো ভিডিঅ'ৰ নটিফিকেশ্যন প্ৰথমতে লাভ কৰিব পাৰে। ভিডিঅ'ত লাইক, কমেণ্ট, শ্বেয়াৰেৰে আমাক উৎসাহিত কৰক। প্ৰিয় দৰ্শক, এয়া আপোনালোকে চাই আছে এৰ আই মিডিয়া বৰপেটা ইউটিউব চেনেল। অসম পুলিচৰ 597 পদত নিযুক্তিৰ বাবে অনুষ্ঠিত হ'ব লগা লিখিত পৰীক্ষাৰ এডমিট কাৰ্ড www.slprbassam.in ৱেবছাইটযোগে উপলব্ধ হ'ব। কেন্দিডেটসকলে এই এডমিট কাৰ্ড উক্ত অফিচিয়েল ৱেবছাইটৰ পৰা 16 নৱেম্বৰ 2020 তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব। লিখিত পৰীক্ষা অনুষ্ঠিত হোৱাৰ 6 দিন আগত এই প্ৰৱেশ পত্ৰ কেন্দিডেটসকলে লাভ কৰিব। এডমিট কাৰ্ড ডাউনলোড কৰাৰ বাবে অধিক সহায়ৰ প্ৰয়োজনত কেন্দিডেটসকলে 19-20 নৱেম্বৰ 2020 তাৰিখে সকলো জিলাতে সকলো জিলা পুলিচ ছুপাৰৰ অফিচে অফিচে স্থাপন কৰা হেল্প ডেস্কৰ লগত যোগাযোগ কৰিব পাৰিব। হেল্প ডেস্কে সকলো তথ্য ভেৰিফাই কৰাৰ পিছত প্ৰয়োজনীয় সহায় আগবঢ়াব। অসম পুলিচৰ এছ আই অৰ্থাৎ ছাব ইন্সপেক্টৰ পদৰ লিখিত পৰীক্ষা 22 নৱেম্বৰ 2020 ইংৰাজী তাৰিখ ৰবিবাৰে দুপৰীয়া 12 বজাৰ পৰা 2 বজালৈ অনুষ্ঠিত হ'ব। কোভিড-19 প্ৰটকলৰ বাবে কেন্দিডেটসকলে পৰীক্ষা আৰম্ভ হোৱাৰ ন্যূনতম 2.5 ঘণ্টা আগত অৰ্থাৎ ৰাতিপুৱা 9:30 ভিতৰত পৰীক্ষা কেন্দ্ৰৰ প্ৰৱেশদ্বাৰত ৰিপৰ্ট কৰিব লাগিব। পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰত মোবাইল ফোন, স্মাৰ্ট ৱাৰ্ডছ, কেলকুলেটৰ, বেগ অ' অলংকাৰ বা অন্য কোনো ইলেক্ট্ৰনিক গেজেট আনিব নোৱাৰিব। এই নিয়ম উলংঘাকাৰী ব্যক্তিক পৰীক্ষা কেন্দ্ৰত প্ৰৱেশত বাধা প্ৰদান কৰা হ'ব অ' তেওঁৰ প্ৰাৰ্থিত্ব প্ৰত্যাখ্যান কৰা হ'ব। সেয়ে পৰীক্ষাৰ্থীসকল সচেতন হোৱাটো প্ৰয়োজন। প্ৰিয় দৰ্শক, আহক আমি জানি লওঁ পৰীক্ষা কেন্দ্ৰত কি কি সামগ্ৰী আনিবলৈ পৰীক্ষাৰ্থীসকলক অনুমতি দিয়া হ'ব। পৰীক্ষাৰ্থীসকলে 3 ব্লেক বল পইণ্ট পেনছ, 1 পেঞ্চিল, ফেচ মাস্ক, চশমা যদি কেন্দিডেটগৰাকীয়ে ব্যৱহাৰ কৰে তেন্তে আই কাৰ্ড, আই কাৰ্ডৰ ফটোকপি, পোষ্ট কাৰ্ড ছাইজ ফটোগ্ৰাফ, এডমিট কাৰ্ড আদিৰ বাহিৰে আন কোনো সামগ্ৰী লগত লৈ পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিব নোৱাৰিব। প্ৰৱেশদ্বাৰ বা পৰীক্ষা কেন্দ্ৰৰ কোনো ঠাইত কোনো ধৰণৰ ষ্ট'ৰেজৰ সুবিধা নাথাকে, সেয়েহে পৰীক্ষাৰ্থীসকলে অনুমতিবিহীন কোনো ধৰণৰ সামগ্ৰী লগত লৈ নহাটোৱে উচিত। কেন্দিডেটসকলে পৰীক্ষাৰ সময়ত বাধ্যতামূলকভাৱে ফেচ মাস্ক পৰিধান কৰাৰ লগতে ৰিচেণ্ট পোষ্ট কাৰ্ড ছাইজ ফটো লগত লৈ আহিব লাগিব, যিটো পৰীক্ষাৰ প্ৰৱেশদ্বাৰত দেখুৱাব লাগিব আৰু পৰীক্ষাৰ সময়ত নিৰীক্ষকৰ ওচৰত জমা দিব লাগিব। ইয়াৰ উপৰি কেন্দিডেটসকলে আইডেণ্টিটি প্ৰুফ হিচাপে আধাৰ কাৰ্ড, পাছপোৰ্ট, ড্ৰাইভিং লাইচেন্স, পান কাৰ্ড অথবা ভোটাৰ আই ডি কাৰ্ডৰ যিকোনো এটিৰ অৰিজিনেলসহ ছেল্ফ এটাষ্টেড জেৰক্স কপি লগত আনিব লাগিব আৰু পৰীক্ষা হলত ইনভিজিলেটৰ ওচৰত জমা দিব লাগিব। এডমিট কাৰ্ড ডাউনলোড কৰাৰ ক্ষেত্ৰত কোনো কেন্দিডেট যদি অসুবিধাৰ সন্মুখীন হয় তেন্তে অসম পুলিচৰ এছ আই পৰীক্ষাৰ হেল্পলাইন নম্বৰ 1800212005599 নম্বৰত যোগাযোগ কৰিব পাৰিব। প্ৰিয় দৰ্শক, আমাৰ লগত শেষলৈকে থকাৰ বাবে আপোনাক জনাইছোঁ ধন্যবাদ। সকলোৱে সুস্থ থাকক, পৰীক্ষাৰ্থীসকল কৃতকাৰ্য হওক এই কামনাৰে পুনৰ লগ পোৱাৰ হেঁপাহেৰে আজিলৈ মেলানি মাগিছোঁ। ধন্যবাদেৰে এ আৰ আই মিডিয়া বৰপেটা।